নমস্কার এই বিশেষ সম্প্রচাৰ মাজুলী আপোনালোকক স্বাগতম মই প্ৰাঞ্জল চন্দ্ৰযান-৩ শেষ মুহূৰ্তত কি শক্তিয়ে বাধা দিব পাৰে সেইটোৱে কিছু বিশ্লেষণাত্মক ৰূপত আপোনালোকৰ বাবে আনিব বিচাৰিছো কাৰণ আমি সকলোৱে অপেক্ষাৰত 23 আগষ্টৰ সন্ধিয়াৰ সময়লৈ আৰু তাৰ পূৰ্বে বহুকেইটা বিশ্লেষণ আহি আছে বিজ্ঞানীসকলে বিভিন্ন মত পোষণ কৰি আছে অৱশ্যে ইছৰোৰ তৰফৰ পৰা এই ক্ষেত্ৰত কোনো ধৰণৰ বিশেষ তথ্য সদৰি কৰা নাই কিছু বিশেষ বিন্দুত তেওঁলোকে কথাখিনি কৈছে তাৰ বাহিৰে কিন্তু পৰ্যবেক্ষক মহলে স্বাভাৱিকতে বহুখিনি পৰ্যবেক্ষণ কৰিবই আৰু তেওঁলোকে বিভিন্ন সন্দেহ ব্যক্ত কৰিবই কিন্তু আমি বাৰে বাৰে কওঁ আৰম্ভণিতে ক'ব বিচাৰিছোঁ যে ইছৰোৰ এই অভিযান অৰ্থাৎ ভাৰতবৰ্ষৰ চন্দ্ৰযান-৩ সফল হওক আৰু তাৰ বাবে আমি প্ৰথম দিনৰ পৰা প্ৰাৰ্থনা কৰি আছোঁ অন্তৰৰ পৰা প্ৰাৰ্থনা কৰি আছোঁ কিন্তু তাত কিছুমান কাৰক আছে যিবোৰ বৈজ্ঞানিকভাৱে অলপ বহলাই বৰ্ণনা কৰাটো প্ৰয়োজন আৰু বৈজ্ঞানিক দৃষ্টিকোণৰ পৰা চোৱাটো প্ৰয়োজন সেইবোৰত স্বাভাৱিকতে সেইবোৰ ইছৰোৰ বিজ্ঞানীসকলেও চাইছে প্ৰথম কথা হ'ল যে চন্দ্ৰযান-৩ ইমান শক্তিশালী যে ইয়াত চাৰিটা ইঞ্জিন সংলগ্ন হৈ আছে যদি কিবা কাৰণত দুটা ইঞ্জিনো বিকল হৈ যায় তেতিয়াও আন দুটা ইঞ্জিনে চন্দ্ৰযান-৩ক সফলভাৱে অৱতৰণত বিশেষ সহায় কৰিব তাৰ বাবে বৰ চিন্তা কৰিবলগীয়া নাই আৰু চন্দ্ৰযান-২ৰ অৰ্বিটৰ সৈতে ইতিমধ্যে সংযোগ স্থাপন হৈছে আপোনালোকে গম পাইছে এই চন্দ্ৰযান-২ৰ অৰ্বিটেও চন্দ্ৰযান-৩ক সহায় কৰিব মুঠতে ভাৰতবৰ্ষৰ বিজ্ঞানীসকলে ইমান কম খৰচত ইমান উচ্চ খাপত সকলো কথা চিন্তা কৰি থৈ দিছে যে এটা নহয় আন এটা বিকল্প পথ বাছি লৈছে বা থাকি গৈছে এটা যদি পথ বেয়া হৈ যায় বা এটা যদি কিবা কাৰণত ক'ৰবাত দুৰ্বলতা ধৰা পৰে তাৰ পাছৰ বিকল্প পথটোৱে সেইটোক আগুৱাই লৈ যাব পাৰিব মানে ইমানখিনি অপশ্যন ৰাখি থৈছে ভাৰতৰ বিজ্ঞানীসকলে আৰু ভাৰতৰ বিজ্ঞানীসকলৰ বুদ্ধিমত্তাক আমি আকৌ এবাৰ চেলুট দিছোঁ এইটো কথা হ'ল যে কিবা কাৰণত যদি এটা অপশ্যন বিকল হয় প্লেন এ যদি বিকল হয় বা বিফল হয় প্লেন বি হ'ব প্লেন বি যদি বিফল হয় প্লেন চি হ'ব তাৰপাছত যদি আখৈটোও বিফল হয় প্লেন ডি থাকিব মুঠতে অপশ্যন বহুকেইটা আছে আৰু অৰ্বিটে সহায় কৰিব চন্দ্ৰযান-২ৰ সেই কথা জনালোঁ কিন্তু চেন্সৰ কথা যদি আমি কওঁ মই যিখিনি নোট বিজ্ঞানীসকলৰ ভাষ্যৰ আধাৰত লিখি আনিছোঁ নোট কৰি আনিছোঁ সেইটো হৈছে চেন্সৰ কেবাইন অল্টিমিটাৰ আৰু লেজাৰ অল্টিমিটাৰ এই দুয়োটা চেন্সৰ ৰেডিঅ' তৰংগৰ উচ্চতা জোখা যন্ত্ৰ কেবাইন অল্টিমিটাৰ আৰু লেজাৰ অল্টিমিটাৰ একেবাৰে বৈজ্ঞানিক ভাষাত মই এইখিনি কথা বৰ্ণনা কৰিব বিচাৰিছোঁ ৰেডিঅ' তৰংগৰ উচ্চতা জোখা যন্ত্ৰ ইয়াত লেজাৰ অল্টিমিটাৰে স্কেন কৰিব সমতল ভূমি বিচাৰিব যি আমি জানো তাত বহুত গহ্বৰ আছে সেই গহ্বৰবোৰত যাতে লেণ্ডিং কৰিবলগীয়া নহয় তাত গৈ যাতে অৱতৰণ কৰিবলগীয়া নহয় কাৰণ গহ্বৰত চন্দ্ৰযান-৩খনে অৱতৰণ কৰিলেই সেই চন্দ্ৰযান-৩খন বিকল হৈ যাব বা চুৰমাৰ হৈ যাব তাৰ বাবে লেজাৰ অল্টিমিটাৰে চাব আৰু কেবাইন অল্টিমিটাৰ আছে দুটা বিকল্প পথ তাত আছে এই দুয়োটা বিকল্প পথে সেইবোৰ পৰীক্ষা কৰিব আৰু লেজাৰ অল্টিমিটাৰ স্কেন কৰিব গোটেই সমতল বা পৃষ্ঠভূমিটো যিহেতু 4 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত চন্দ্ৰযান-৩য়ে লেণ্ডিং কৰাৰ চেষ্টা চলাব সেই 4 কিলোমিটাৰ ব্যাসাৰ্ধৰ এৰিয়াত নিৰ্বাচন কৰি লৈছে তাত যদি গহ্বৰ আছে সেই গহ্বৰৰ পৰা ফালৰি কাটি কিছু সমতলত লেণ্ডিং কৰাৰ বাবে চেষ্টা কৰিব আৰু তাত এই চেন্সৰবোৰে ক্ৰিয়া কৰিব বা সহায় কৰিব ইফালে ভেলচিটি মিটাৰৰ কথা যদি কওঁ আমি হৰাইজণ্টেল মুভমেণ্ট আৰু ভাৰ্টিকেল মুভমেণ্টৰ ক্ষেত্ৰত ভেলচিটি মিটাৰে সহায় কৰিব মুঠ 10টা এনেধৰণৰ চেন্সৰ আছে তাত এই 10টা চেন্সৰে সহায় কৰিব কিন্তু অন্তিম সময়ত বাধা ক'ৰ পৰা আহিব জানেনে যি চন্দ্ৰত আপোনাৰ এই চন্দ্ৰযান-৩খনে অৱতৰণৰ চেষ্টা কৰিব তেতিয়া ধূলি উৰিব খুব বেছি স্বাভাৱিকতে ধূলি কাৰণ অগ্নিশিখাৰ জৰিয়তে যিহেতু চন্দ্ৰযান-৩খন নামিব সেই সময়ত কিছুমান বস্তু বা কিছুমান কাৰকক আপুনি বাধা দিব নোৱাৰে ধূলি বা যিহেতু চন্দ্ৰত মধ্যাকৰ্ষণ শক্তি কম তাৰ বাবে কিছুমান অসুবিধা হ'ব মধ্যাকৰ্ষণ শক্তি কম আৰু ধূলি এই দুটাই বিশেষকৈ চেন্সৰবোৰত 10টা যি চেন্সৰ আছে চেন্সৰ কেমেৰা আছে আৰু চেন্সৰ সংলগ্ন হৈ আছে তাত বাধা দিব পাৰে অগ্নিশিখা যেতিয়া নামি আহিব বা অগ্নিশিখাৰ জৰিয়তে যিহেতু অৱতৰণ কৰাৰ চেষ্টা কৰা হ'ব এটা বিশেষ নিৰ্দিষ্ট গতি বেগত সেইখিনি সময়ত অলপ কিছু অসুবিধা হ'ব পাৰে মধ্যাকৰ্ষণ শক্তি যিহেতু চন্দ্ৰত নাই বা কম আৰু লগতে কিছু তাত আন আন কাৰক বিশেষকৈ সেই অগ্নিশিখাৰ ফলত কিছু ধূলি উৰিব সেই ধূলিবোৰে হয়তো চেন্সৰত কিবা এটা ক্ৰিয়া কৰিব পাৰে সেইটোৰ ফলত অন্তিম সময়ত হয়তো ক'ৰবাত বাধা আহিব পাৰে কিন্তু আমি জানো যে ইছৰোৱে ইতিমধ্যে এটা কথা কিন্তু পূৰ্বতে কৈ দিছে যে যে লেণ্ডিঙৰ অৰ্থাৎ অৱতৰণৰ 15-20 মিনিট সময় যি 15-20 মিনিট সময় স্বয়ংক্ৰিয়ভাৱে অৰ্থাৎ অট'মেটিক ৰূপত এই চন্দ্ৰযান-৩খন চলিব মানে তাত যিবোৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ সংলগ্ন হৈ আছে চন্দ্ৰযান-৩ত সেই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ সহায়ত স্বয়ংক্ৰিয়ভাৱে অৰ্থাৎ অট'মেটিক ৰূপত চন্দ্ৰযান-৩য়ে সেই 15-20 মিনিট সময় অৰ্থাৎ শেষৰ সময়খিনি শেষৰ এই 15-20 মিনিট সময় যেতিয়া অৱতৰণ কৰিব সেইখিনি সময়ত
স্বয়ংক্রিয়ভাৱে চলি থাকিব চন্দ্রযান তিনি তাত ইসরোৰ বিজ্ঞানীসকলে এই শ্রীহৰিকতাৰ পৰা একো নিয়ন্ত্ৰণ কৰিব নোৱাৰিব সেইখিনি সময় আমি চন্দ্রযান তিনিকে দিব লাগিব আৰু সেইখিনি সময় হৈছে সবাতকৈ জটিল সময় সেইখিনি সময়তেই যিকোনো অঘটন হ'ব পাৰে তাৰ আশংকা আছে কিন্তু আমি বাৰে বাৰে প্ৰাৰ্থনা কৰিছো কোনো অঘটন নহওক চন্দ্রযান তিনি সফল হওক কিন্তু যিবোৰ কাৰক থাকিব সেই কাৰকবোৰ আমি জানি লোৱাটো প্ৰয়োজন সেই কাৰকবোৰৰ বাবেই সেই 15-20 মিনিট সময় অতি জটিল হিচাপে বিবেচিত হ'ব আৰু সেই জটিল সন্ধিক্ষণ বুলি যদি আমি কওঁ অসমীয়াত সেই জটিল সন্ধিক্ষণ সেইখিনি সময়তেই হ'ব যিখিনি সময়ত অৱতৰণ কৰিব অৰ্থাৎ লেণ্ডিং কৰিব আৰু সেইখিনি সময়ত স্বয়ংচালিতভাৱে চন্দ্ৰযান তিনিখন চলিব স্বয়ংক্ৰিয়ভাৱে চলিব সেইখিনি সময় স্বাভাৱিকতেই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে সকলো হয়তো বহু বস্তু বিশ্লেষণ কৰিব নোৱাৰে যিটো মানৱে কৰিব পাৰে সেই বিশ্লেষণত ক'ৰবাত ত্ৰুটি বিচ্যুতি হোৱাৰ আশংকা আছে সেইখিনি জটিল সময় কিন্তু ডাটা চেন্সৰ কথা ক'লোঁ আমি আৰু লগতে এইটো কথা কওঁ যে মেপ যিহেতু তৈয়াৰ কৰা নাই আমি দূৰৰ পৰা চন্দ্ৰৰ দক্ষিণ মেৰুটো দেখিছোঁ দূৰৰ পৰা হয়তো আমাৰ হাতত এখন মেপ আছে দূৰৰ পৰা আমি দেখিছোঁ চন্দ্ৰযান তিনিয়ে বা ন-৩ক কিছুমান তথ্য ছবি প্ৰেৰণ কৰিছে তাৰ আধাৰত আমি এখন কল্পনাৰ মেপ তৈয়াৰ কৰি লৈছোঁ কিন্তু বাস্তৱ মেপখন এতিয়াও আমাৰ নাই চন্দ্ৰৰ এই ফাৰ ছাইড অৰ্থাৎ দক্ষিণ মেৰু বাস্তৱ মেপখন এতিয়াও আমাৰ হাতত নাই দূৰৰ পৰা আমি দেখি কিছু মেপ আকাৰে ইংগিতে প্ৰকাশ কৰি লৈছোঁ বা সাজি লৈছোঁ কিন্তু এতিয়াও বাস্তৱ মেপখন নাই সেইবোৰ একো একোটা কাৰক হ'ব চন্দ্ৰযান তিনিৰ লেণ্ডিঙৰ সময় আৰু গহ্বৰবোৰে বিশেষ বাধা প্ৰদান কৰিব সেই গহ্বৰবোৰক নেওচি সমতল ভূমি বিচাৰি তাত লেণ্ড কৰিব লাগিব বা অৱতৰণ কৰিব লাগিব কিন্তু মই যে ক'লোঁ যে নামাৰ সময়ত যেতিয়া স্বয়ংক্ৰিয়ভাৱে চলিব তেতিয়া কিছু অসুবিধা হ'ব আৰু লগতে যিহেতু আমাৰ নিৰ্দিষ্ট এখন মেপ নাই আৰু সেই মেপখনৰ কাম লেজাৰ অল্টিমিটাৰে সহজ কৰিবলৈ চেষ্টা কৰি আছে অৱশ্যে যি স্কেনৰ পদ্ধতি চন্দ্ৰযান তিনিয়ে কৰিব তাৰ জৰিয়তে মেপ নহ'লেও তাত পোনপটীয়াকৈ তাৎক্ষণিকভাৱে এখন মেপ তৈয়াৰ কৰি ল'ব পাৰিব বাৰু কিন্তু তেতিয়াও কৈছোঁ আমি সেই 15-20 মিনিট সময়ত যেতিয়া অন্তিম সময়খিনি লেণ্ডিঙৰ সেইখিনি সময়ত স্বয়ংক্ৰিয়ভাৱে চলি থকা সময়ত হয়তো বহুখিনি পৰ্যালোচনা কৰিব পৰা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ওচৰত ক্ষমতা নাই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে এটা সীমাত থাকিহে হয়তো পৰ্যালোচনাবোৰ কৰিব পাৰিব তাত মানৱৰ নিয়ন্ত্ৰণ নাথাকিব সেইখিনি সময় জটিল সময় হিচাপে বিবেচিত হৈছে কিন্তু আমি প্ৰাৰ্থনা কৰিছোঁ ভগৱানৰ ওচৰত চন্দ্ৰযান তিনিৰ অভিযান সফল হওক আৰু আমি চন্দ্ৰপৃষ্ঠত ভৰি থৈ ইতিহাস ৰচনা কৰিবলৈ যাতে সক্ষম হওঁ নমস্কাৰ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম